Hello everyone. আমি খান পি কে সাইকে পারিজাত নাৰ্সাৰী যোৰহাট পৰা আপোনাৰ লগত আজি কথা কৈ আছোঁ। আজি যিটো আমি সাবজেক্ট সিলেক্ট কৰিছে এইটো আমি ভাবিছে টেবুল ওপৰতে ৰাখা যিটো ইনডোৰ প্লান্টছ আমি যিটো টেবুল ওপৰতে ৰাখে টেবুল টপতে ৰাখে এনেকুৱা প্লান্টছ আপোনাৰ লগত আজি ইন্ট্ৰডিউচ কৰি দিব। আপুনি খানটো গাৰ্ডেনটো লগোৱা প্লান্টছ খানটো পাইছে, ফ্লাৱাৰিং প্লান্টছ খান পাইছে, বেলেগ বি পাইছে। তো মানুহৰ লগতে যি মানুহতে জেগা কমটি থাকে বা আপোনাৰ তাই টেবুল ওপৰতে সজাবলৈ বা ৰাখিবলৈ এনেকুৱা প্লান্টছ বিচাৰি থাকে আমি ভাবিছে অলপমান প্লান্টছ আপোনাৰ লগত ইন্ট্ৰডিউচ কৰি দিব। তো ফাৰ্ষ্ট আমি যিটো প্লান্ট আপোনালোকক ইন্ট্ৰডিউচ কৰিছে এইটো হ'ল CHAMAEDOREA এলিগেন্স। এইটো প্লান্ট আছে, এইটো হ'ল মিনি এৰাকাবি কৈ থাকে বা আপোনাৰ টেবুল পাম বি কৈ থাকে। তো এইটো গ্ৰোথটো স্লো আছে, এইটো আপুনি টেবুল টপতে ৰাখিব পাৰে। খালি একটাই কথা, এনি টেবুল টপ প্লান্ট যিটো ৰাখিব এইটোতে ফুল ডাইৰেক্ট সানলাইট ইজ নট নেচেচাৰী, বাট ব্ৰাইট এৰিয়াটো হ'ব লাগে। তাতে একদম ডাৰ্ক হ'লে এইটো দিগদাৰী, ব্ৰাইট এৰিয়াতে এইটো পাৰফৰ্মেঞ্চটো ভাল কৰি থাকে আৰু পানীৰ ৰিকুৱাৰমেণ্টটো অলপ কমটি থাকে। তো ছেকেণ্ড যিটো প্লান্ট আমি চিলেক্ট কৰি দিছে এইটো আমি ইন্ট্ৰডিউচ কৰিছে এইটো হ'ল ব্লেক জিজি। ব্লেক জিজি প্লান্ট আপুনি খানটো পাইছে, এইটো আপুনি এইটো কালাৰটো ব্লেক আছে, অলপ কম ৰশ্মিতে বি কম লাইটতে বি এইটো পাৰফৰ্মটো কৰি থাকে। ইয়াৰ লগতে এটা গ্ৰীণ এটা জিজি বি আছে, এইটো বি আছে, এইটোৰ পৰা এইটো দাম অলপ বেছি থাকে আৰু চিৰামিক পটতে হালিলে বেছি সুন্দৰ দেখা যায়। ইয়াৰ পাছত আমি যিটো প্লান্ট আপুনি ইন্ট্ৰডিউচ কৰিছে দিছ ইজ CRASSULA। এইটো সৰু প্লান্ট আছে, CRASSULA ডাঙৰ বি আমাৰ লগতে থাকে, আমাৰ ওচৰতে চিৰামিক পট বি থাকে। আপুনি লাগিলে আমি কেতিয়াবা কালেক্ট কৰি দিব, এইটো আপুনি ৰাখিব পাৰে। আৰু CRASSULAতে পানীৰ ৰিকুৱাৰমেণ্ট কমটি থাকে, কাৰণ ইয়াতে পাতটো আপুনি চাইছে মোটা আছে, ইয়াতে পানীটো প্ৰিজাৰ্ভ কৰি ষ্ট'ৰ কৰি কিনে ৰাখে, এইটোৰ পৰা তাতে ৰিকুৱাৰমেণ্টটো কমটি থাকে। আৰু এটা আছে লাকি বেম্বো। লাকি বেম্বোটো আপুনি খান জানি আছে, এইটো 3 লেয়াৰ বি থাকে, 2 লেয়াৰ বি থাকে, এইটোতো 3 লেয়াৰ প্লান্ট আছে। আৰু ইয়াৰ ওপৰতে এনেকুৱা যদি পট থাকে, আপোনাৰ যদি এনেকুৱা চিচাৰ যদি আপোনাৰ গ্লাছৰ এনেকুৱা পট থাকে, এইটো সুন্দৰ থাকে। খালি একটাই কথা, ইয়াতে যদি আপুনি পানী হালিব এইটো আপুনি এভৰি উইক এটলিষ্ট পানীটো চেঞ্জ কৰিব লাগে। ইয়াৰ ওপৰত আমি যিটো কৈছে মিনি কামিনি কৈ আছে, এইটো বি একটা ফুল আছে, এইটো বি সুন্দৰ দেখিবলৈ, এইটো একদম ৰাউণ্ড হৈ কিনে যাবলৈ আছে আৰু দেখিবলৈ বি সুন্দৰ, মেইনটেনেঞ্চ বি কম। খালি ইয়াতে অলপ পানী অলপ ৰিকুৱাৰমেণ্ট থাকে, হ'লে বি ষ্ট্ৰেট ছানলাইট এইটো কাম নহয়, এইটো অলপ ডাৰ্ক জেগাতে থাকিব লাগে। বাট ব্ৰাইটনেছ ইজ নেচেচাৰী, আপোনাক ডাইৰেক্ট ছানলাইটটো দৰকাৰটো নাই। আৰু ইয়াৰ পাছতে আমি যিমান কৈছে CHAMAEDOREA, আমাৰ ওচৰতে CHAMAEDOREA ভেৰাইটি বেলেগ বেলেগ থাকে। তো এনেকুৱা ট্ৰেতে আপুনি CHAMAEDOREA একেলগত 3-4টা বি লগাব পাৰে বা ছিংগল কৰি বি লগাব পাৰে। এইটো CHAMAEDOREA আছে, CHAMAEDOREA আপুনি জানে পানীৰ ৰিকুৱাৰমেণ্টটো কমটি, তো এইটো আপুনি CHAMAEDOREA বি ৰাখিব পাৰে ইনডোৰতে। এইটো আছে কেকটাছ। কেকটাছ বি বেলেগ বেলেগ ভেৰাইটি আপোনাৰ ওচৰতে আছে, আমাৰ ওচৰতে আছে, আপুনি আমাৰ ওচৰতে পাব, বেলেগ ওচৰতেই পাব। আমি কেকটাছ আপোনাৰ ওচৰতে 3টা ভেৰাইটি জাষ্ট শ্ব' কৰিছে আৰু বেলেগ ভেৰাইটি থাকে, আপুনি এনেকৈ বি ৰাখিব পাৰে। আৰু কেকটাছ CHAMAEDOREA কাৰণে মাটিৰ অলপ কম্বিনেশ্যনটো অলপ বেলেগ থাকে। ইয়াতে যিটো মিনি কামিনিতেটো ৰেগুলাৰ মাটি বি হ'লে বি হয়, বাট আপোনাৰ এইটো পাম্পতে বি আপুনি ৰেগুলাৰ মাটিতে হ'লে হ'ব। বাট আপুনি কেকটাছ আৰু CHAMAEDOREA কাৰণে মাটিটো সদায় ড্ৰেইনেজটো একদম প্ৰপাৰ লাগে। কেনেকুৱা মাটি লাগে, চইল লাগে, আমি আগৰ ভিডিঅ'তে কৈছে, আপুনি আমাৰ ভিডিঅ' লিংকটো চাই ল'ব। আৰু যি কাৰণে বি আপুনি অলপতো চইল লাগিব, হ'লে ভাৰ্মি কম্প'ষ্ট বি লাগে আৰু পাত মানে যিটো আপোনাৰ পাত লগা যিটো মেনিয়ৰ আছে, যিটো পাতটো এই কম্প'জ হৈ কিনে যিটো মেনিয়ৰ বনি আছে, এইটো বেছি ভাল কাম কৰি আছে। তাৰপিছত আমি একটা ইন্ট্ৰডিউচ কৰিছে, এইটো স্নেক প্লান্ট। এইটো স্নেক প্লান্টটো আজিকালি ভেৰি মাছ পপুলাৰ, মানুহে এইটো কৈ দিয়ে ইয়াৰটো পিউৰিফাই কৰে, এইটো দুৱাৰ ভেৰাইটি আছে, লম্বা বি যায়, বাট এইটো দুৱাৰ ভেৰাইটি আছে, টেবুলৰ ওপৰতে ৰাখিবলৈ এইটো ভাল। আৰু আপুনি যদি চিৰামিক পট ইউজ কৰে, এইটো বি দেখিবলৈ আৰু সুন্দৰ আছে। চিৰামিক পট ক্লিন কৰিবলৈ বি ভাল, এইটো আপুনি ৰাখিব পাৰে। এইটো আছে পাথৰ্ছ বা আপোনাৰ এইটো মানি প্লান্টৰ বেলেগ বেলেগ ভেৰাইটি আছে। তো আমি এইটো আপোনাৰ লগতে ইন্ট্ৰডিউচ কৰি দিছে, যে এনেকুৱা লাগিলে বি পাব আৰু বেলেগ ভেৰাইটি বি পাব মানি প্লান্ট, বাট ইনডোৰ কাৰণে এইটো প্ৰিফাৰেবল আছে। আৰু পানী এটলিষ্ট 7 days বা 10 days বা 15 days বি একবাৰ দিলে বি হয়। গৰম ঠাণ্ডাতে অলপ ডিফাৰ কৰিব। এইটো আপোনাৰ আছে ভেৰিকেটেড জেড প্লান্ট, ইয়াৰ আপোনাৰ গ্ৰীণ ভেৰাইটি বি থাকে, এইটো আমি জাষ্ট ভেৰিকেটেড ভেৰাইটি দেখাইছে। এইটো বি একদম মেইনটেনেঞ্চ ইজ ভেৰি ল', একো মেইনটেনেঞ্চ নাই আৰু চিৰামিক পটতে আমি হালি ৰাখিছে, এনেকৈ আপুনি ৰাখিব পাৰে। তো এইটো আপোনাৰ কাৰণে আমি ইন্ট্ৰডিউচ কৰি দিছে। ইয়াৰ পাছত আমি যিটো কেকটাছ দেখাইছে, এইটো ফুল আছে, ইয়াতে ফ্লাৱাৰিং হৈ আছে কেকটাছ। অলপ টাইম বেছি হ'লে, পুৰণা হ'লে ফ্লাৱাৰিংটো আহে আৰু কেতিয়াবা নাহিব পাৰে। খালি একটা কথা, আপোনাৰ কেকটাছ থাকিলে, একটা বাচ্চা যদি থাকে, স্মল কিডছ থাকিলে অলপমান কেয়াৰফুলি ৰাখিব, কাৰণ তাৰ হাতে লাগিলে কেতিয়াবা এইটো কাটাটো লাগিব পাৰে। তো এইটো কাৰণে আদাৰৱাইজ বাকী প্লান্টছ কাৰণটো ৰাখিবলৈ একো দিগদাৰী নাই। তো আমি আজি আপোনাৰ লগত এইটো ইন্ট্ৰডিউচ কৰি দিছে, আমি ভাবিছোঁ এইটো আপোনাৰ হেল্প কৰিব। যদি আপুনি ভাবে যে ভিডিঅ'টো আপোনাক হেল্প কৰিব, তে ডেফিনেটলি আপুনি ছাবস্ক্ৰাইব কৰিব আৰু এনেকুৱা ভিডিঅ' আমি আপোনাৰ লগতে দিব। আৰু আপোনাৰ প্ৰিফাৰেঞ্চ যদি কিবা থাকে, আপোনাৰ যদি কিবা ৰিকুৱাৰমেণ্ট থাকে, আমাৰ লগতে ক'লে আমি এইটো কালেক্ট কৰিবলৈ আপুনি ট্ৰাই কৰিব। থেংক ইউ ফৰ টুডে।